শিৱভক্ত ৰাৱণৰ জন্ম ৰহস্য জানেনে? অসুৰ হৈও ৰাৱণ জ্ঞানী কেনেকৈ হ'ল? নমস্কাৰ সকলোকে, সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। শ্ৰী ৰামচৰিত মানসত ৰাৱণক অশুভৰ প্ৰতীক বুলি গণ্য কৰা হয়। ৰাৱণৰ অধৰ্মীয় কামৰ বাবে তেওঁ আৰু তেওঁৰ বংশ ধ্বংস হৈছে বুলি প্ৰবাদ আছে। ৰাৱণৰ প্ৰতিচ্ছবি আমাৰ মনলৈ যেতিয়া আহে, আমাৰ সকলোৰে মনত অসুৰ হিচাপে ৰৈ যায় ৰাৱণ। কিন্তু আপুনি জানেনে যে অসুৰ হৈও ৰাৱণ ইমান জ্ঞানী কেনেকৈ হ'ল? আচলতে শিৱৰ মহান ভক্ত হোৱাৰ উপৰিও ৰাৱণ আছিল এজন মহান পণ্ডিত, ব্ৰাহ্মণ, সুদক্ষ ৰাজনীতিবিদ আৰু এজন মহান যোদ্ধাও আছিল ৰাৱণ। ৰাৱণৰ আছিল তিনিটা বিশেষ গুণ, সত, ৰজ আৰু তম। সতগুণে মানুহক প্ৰদান কৰে জ্ঞান, ৰজগুণে দুখ বিয়পায় আৰু তমগুণে জীৱনলৈ অজ্ঞানতা কঢ়িয়াই আনে। আৰু ৰাৱণৰ আছিল এই তিনিওটা বিশেষ গুণ। ৰাৱণৰ চৰিত্ৰটো আছিল এজন বিদ্বান ব্ৰাহ্মণ, কিন্তু পাছত তেওঁ কেনেকৈ অসুৰ হৈ পৰিল, এই প্ৰশ্নৰ উত্তৰ ৰাৱণৰ জন্ম ৰহস্যৰ সৈতে জড়িত আছে। এই ৰহস্য কি জানো আহক জীৱন মাধুৰীৰ এই খণ্ডটোৰ জৰিয়তে। বাল্মীকি ৰামায়ণৰ মতে ৰাৱণ আছিল পুলস্য ঋষিৰ পুত্ৰ, মহৰ্ষি বিশ্ববা আৰু কৈকেশীৰ পুত্ৰ। পৌৰাণিক কালৰ আগতে মালী, সুমালী আৰু মালব্যান নামৰ তিনিজন নিষ্ঠুৰ অসুৰ আছিল পৃথিৱীত। ব্ৰহ্মদেৱৰ পৰা শক্তিশালী হোৱাৰ বৰ লাভ কৰিছিল আৰু চাৰিওফালে তেওঁলোকে অত্যাচাৰ সৃষ্টি কৰিবলৈ আৰম্ভ কৰিছিল। যেতিয়া তেওঁলোকৰ অত্যাচাৰ বাঢ়ি গ'ল, তেতিয়া ঋষি দেৱতাসকলে বিষ্ণুৰ ওচৰলৈ গ'ল আৰু শ্ৰীহৰিয়ে দুষ্ট দানৱৰ বিৰুদ্ধে যুদ্ধ কৰিছিল আৰু তেওঁলোকক ধ্বংস কৰাৰ চেষ্টা কৰিছিল। শ্ৰীহৰিয়ে যুদ্ধত মালিকে ধৰি আন অসুৰক বধ কৰিছিল। পিছে সুমালী আৰু মালব্যান পৰিয়ালসহ পাতালত আত্মগোপন কৰিছিল। মৃত্যুৰ আগতে অসুৰ মালীয়ে দেৱতাক জয় কৰাৰ পৰিকল্পনা কৰি থৈছিল। তেওঁ নিজৰ কন্যা কৈকেশীক বিশ্ববা ঋষিৰ লগত বিবাহ পাশত আবদ্ধ হ'বলৈ অনুমতি দিছিল। তেওঁ ভাবিছিল যে তেওঁৰ কন্যা কৈকেশী আৰু বিশ্ববা ঋষিৰ পৰা এজন শক্তিশালী পুত্ৰ পৃথিৱীত জন্ম হ'ব, যিজনৰ গাত ব্ৰাহ্মণ আৰু অসুৰ দুয়োৰে গুণ থাকিব আৰু অসুৰৰ নিৰ্দেশত দেৱতাৰ লগত এদিন যুদ্ধ কৰি তেওঁলোকক পৰাস্ত কৰিব। সুমালীয়ে কন্যা কৈকেশীৰ ওচৰলৈ গ'ল আৰু ক'লে যে ৰাক্ষস বংশৰ কল্যাণৰ বাবে মই বিচাৰোঁ যে তুমি অতিশয় শক্তিশালী মহৰ্ষি বিশ্ববাৰ লগত বিবাহ পাশত আবদ্ধ হৈ এজন পুত্ৰ সন্তান জন্ম দিয়া। কৈকেশীয়ে দেউতাকৰ পৰামৰ্শ মানি লৈছিল। তেওঁ ঋষি বিশ্ববাক লগ কৰিবলৈ হাতখন আগবঢ়াই দিছিল, অৰ্থাৎ বিবাহ পাশত আবদ্ধ হ'বলৈ তেওঁৰ গৃহ অভিমুখে যাত্ৰা কৰিছিল। আশ্ৰম পোৱাৰ পাছত কৈকেশীয়ে ঋষিক নিজৰ হৃদয়ৰ আকাংক্ষাৰ কথা বিৱৰি ক'লে। কৈকেশীয়ে ঋষি বিশ্ববাৰ ওচৰ পাওঁতেই সন্ধিয়া হৈছিল। ঋষিয়ে কৈকেশীক বিয়া কৰাবলৈ মান্তি হ'ল, কিন্তু তেওঁ ক'লে যে তুমি মোৰ ওচৰলৈ কিয় কুবেলাত আহিছা, কুবেলা অৰ্থাৎ সন্ধিয়া। সময় সন্ধিয়া হোৱাৰ বাবে যদি আমাৰ সন্তান জন্ম হয় তেতিয়া সন্তানে নিষ্ঠুৰ কাম কৰিব আৰু তেওঁলোকৰ ৰূপটো হ'ব অতি ভয়ংকৰ, ঠিক অসুৰৰ দৰে। কিন্তু মোৰ তৃতীয় সন্তান মোৰ দৰেই ধাৰ্মিক হ'ব। সেইদৰে বিশ্ববা ঋষি আৰু কৈকেশীয়ে ৰাৱণ, কুম্ভকৰ্ণ আৰু কন্যা সূৰ্পণখাক জন্ম দিয়ে আৰু অৱশেষত তৃতীয় পুত্ৰ হিচাপে ধৰ্মাত্মা বিভীষণৰ জন্ম হয়। সেয়েহে ৰাৱণে প্ৰথমে ব্ৰাহ্মণ হৈও পাছত কিয় অসুৰ হৈ পৰিছিল, এই জন্মৰ ৰহস্যতে সোমাই আছে সকলো তথ্য। গতিকে জীৱন মাধুৰীৰ এই খণ্ডটোৰ জৰিয়তে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ যে শিৱভক্ত ৰাৱণৰ জন্ম ৰহস্য কি, অসুৰ হৈও ৰাৱণ জ্ঞানী কেনেকৈ আছিল, বা প্ৰথমে ব্ৰাহ্মণ হৈ পাছত ৰাৱণ কিয় অসুৰ হৈ পৰিছিল। এই সন্দৰ্ভত আমি আগবঢ়ালোঁ আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই ব্যতিক্ৰমী অনুষ্ঠান জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত চাবলৈ নাপাহৰিব প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আপোনাৰ দিনটো তথা জীৱনটো এনে আধ্যাত্মিকভাৱেৰে পৰিপূৰ্ণ কিছুমান কাহিনীয়ে জীপাল কৰি তোলক।